এটা দুটা নহয় চাৰিটাকৈ ঘৰচিয়া নাহৰ ফুটুকি প্ৰায় পাঁচ বছৰ ধৰি মানুহৰ সংস্পৰ্শত থকা নাহৰ ফুটুকি কেইটা এতিয়া হৈ পৰিছে ঘৰচিয়া জন্তুৰ দৰে কিন্তু ক'ত আছে ঘৰচিয়া বাঘ ঘৰচিয়া বাঘ কাজিৰঙাতে আছে চাৰিটাকৈ ঘৰচিয়া বাঘ চাৰিটা নাহৰ ফুটুকি বাঘ প্ৰায় পাঁচ বছৰ ধৰি মানুহৰ সংস্পৰ্শত থকা নাহৰ ফুটুকি কেইটা এতিয়া ঘৰচীয়া জন্তুৰ দৰেই বনৰীয়া জীৱন আৰু এতিয়া সিহঁতৰ বাবে অসম্ভৱ কাজিৰঙাৰ পানবাৰীৰ বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰত আছে এই চাৰিটা নাহৰ ফুটুকি মৰিয়নীৰ পৰা প্ৰায় পাঁচ বছৰ পূৰ্বে উদ্ধাৰ হৈছিল নাহৰ ফুটুকিৰ পোৱালিকেইটা প্ৰথমে উদ্ধাৰ হোৱা নাহৰ ফুটুকি পোৱালিটো বিচ্ছিন্ন হৈছিল মাকৰ পৰা আন তিনিটা নাহৰ ফুটুকি পোৱালিৰ মাকৰ মৃত্যু হোৱাত উদ্ধাৰ কৰি আনিছিল পানবাৰীৰ বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰই আটাইকেইটা নাহৰ ফুটুকি পোৱালিকে লৈ অনা হৈছিল পানবাৰীৰ বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰলৈ বৰ্তমান চাৰিৰ পৰা পাঁচ বছৰ বয়সৰ এই আটাইকেইটা নাহৰ ফুটুকিয়ে পাৰ কৰিছে বন্দিত্বৰ জীৱন কেন্দ্ৰটোৰ চিৰদিনৰ অতিথি হৈ পৰিছে নাহৰ ফুটুকিকেইটা কিয়নো এবাৰ মানুহৰ সংস্পৰ্শলৈ অহাৰ পাছত পুনৰ বনলৈ উভতাই পঠাব নোৱাৰি নাহৰ ফুটুকিক লগতে মাতৃৰ পৰা স্বাভাৱিক প্ৰবৃত্তি হিচাপে আয়ত্ত কৰিবলগীয়া গুণসমূহ মানুহৰ দ্বাৰা শিকোৱা অসম্ভৱ হোৱা হেতুকে চিৰদিনলৈ বন্দী হৈ থাকিবলগীয়া হৈছে নাহৰ ফুটুকিকেইটা তিনিটা যোনটো পোৱালি তাৰ মাক মৰা বুলি আমি গম পাইছিলোঁ বাকী এটা পোৱালি মানুহে পাইছিলে এবাণ্ডেণ্ট বুলি ভাবিছে কিন্তু হেণ্ড পিকিং বুলি ধৰোঁ কেতিয়াবা মাকে বাঘৰ পোৱালি এৰি তিনি চাৰিদিনৰ কাৰণে ক'ৰবাত গুচি যায় কিবা খাদ্য সন্ধানত সেইটো সময়ত মানুহে যেতিয়া পাই যায় মৰম লগা পোৱালিটো পাই সিহঁতে ভাবে ৰেস্কিউ কৰিলোঁ বুলি কিন্তু সেইটো একচুৱেলি ৰেস্কিউ নহয় আৰু তাৰপিছত সিহঁতৰ পোৱালিকেইটাক লগ লগাব পৰা নাযায় সেনেকুৱাকৈ দে এণ্ড আপ হিয়াৰ মানে ইয়াতে আহি সিহঁতে এণ্ড আপ হয় কিন্তু বাঘৰ এটাই কথা যে আমি ৰিহেবিলিটেট কৰিব নোৱাৰোঁ সিহঁতক আকৌ বনলৈ ঘূৰাব নোৱাৰোঁ যদি আমি হাতেৰে পোহোঁ সিহঁতক ডাঙৰ দীঘল কৰোঁ বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰটোত চিকিৎসক তত্বাৱধায়কৰ পৰিচৰ্যাৰ মাজত দিন পাৰ কৰিছে চাৰিটা নাহৰ ফুটুকিয়ে চিকিৎসকৰ মতে বহু সময়ত মানুহে নাহৰ ফুটুকি পোৱালি উদ্ধাৰ কৰা বুলি ভাবে যদিও কেতিয়াবা সেয়া আজীৱন বন্দিত্বলৈহে পৰিণত হয় সেয়েহে নাহৰ ফুটুকি পোৱালি উদ্ধাৰৰ ক্ষেত্ৰত অধিক সতৰ্ক হোৱা প্ৰয়োজন ভৱিষ্যতে নাহৰ ফুটুকি কেইটাক অসম ৰাজ্যিক চিৰিয়াখানালৈ প্ৰেৰণ কৰাৰ সম্ভাৱনাৰ কথা ব্যক্ত কৰে কেন্দ্ৰটোৰ চিকিৎসক শামসুল আলীয়ে কাজিৰঙাৰ পৰা বিতুপন বৰা নিউজ 18 অসম নৰ্থ ইষ্ট